আপোনালোকৰ সকলোলৈকে পোহৰৰ উৎসৱ দীপাৱলীৰ লগতে আৰু এই কালী পূজাৰো আপোনালোক সকলোলৈকে শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি ইয়াত আপোনালোকে দেখিছে এই বজালি জিলাৰ ডুবি অঞ্চলৰ এই মালিপাৰাত এই কালী পূজা প্ৰাংগণত ইয়াতে তিনিদিনীয়াকৈ কালী পূজা হৈছে, চতুৰ্থ বাৰ্ষিক ইয়াতে কালী পূজা। আৰু ইয়াৰে উদ্যোক্তাসকলৰ লগত যোৱা বছৰৰ আগৰ পৰা মই তেওঁলোকৰ লগত ইয়াতে ওতঃপ্ৰোতভাৱে জড়িত হৈ থাকোঁ আৰু এই কালী পূজাৰো উত্তৰোত্তৰ কামনা কৰিছোঁ। আচলতে কংগ্ৰেছে ক'ব খুজিছে, বিজেপিয়ে ক'ব খুজিছে যে আচলতে কংগ্ৰেছে পৰিয়ালকেন্দ্ৰিক ৰাজনীতি কৰে, আৰু আচলতে তেনেকুৱা হৈছে নেকি? পৰিয়ালকেন্দ্ৰিক ৰাজনীতি বুলি মানে ভয়ৰ ভূতৰ ছাঁটো কংগ্ৰেছ দলকে তেওঁলোকে দেখে। এতিয়া তেনেকৈ যদি কয়, আজি বঙাইগাঁও সমষ্টিটোত তেওঁলোকে পৰিয়ালকেন্দ্ৰিক কৰা নাই নেকি? বঙাইগাঁও সমষ্টিটোতো তেওঁলোকৰ আজি যিজনক টিকট দিছে পৰিয়ালকেন্দ্ৰিক নহয় নেকি? গতিকে কথাবোৰ হৈছে কি, তেওঁলোকে কোনো ধৰণৰ উন্নয়নৰ ৰাজনীতি কৰিব পৰা নাই আৰু আৰু ৰাইজ আজি তেওঁলোকৰ ওপৰত বিতুষ্ট হৈছে। তেওঁলোকে যিধৰণে শোষণেৰে শাসন চলাই আছে তাৰ ৰাইজ এতিয়া যি বিষেদগাৰ হৈছে আৰু বিষেদগাৰ হৈ কংগ্ৰেছ দলৰ প্ৰতি ৰাইজে যি আশা কৰিছে এই আশাত তেওঁলোকে ভয় কৰি পেলাই এনেকুৱা ধৰণৰ কিছু কথা কৈ থাকে। গতিকে আমি অসমত গোপীনাথ বৰদলৈ দিনৰ পৰা তৰুণ গগৈ ছাৰৰ দিনলৈকে আৰু আমিও এই ভৱিষ্যতৰ প্ৰজন্ম বা বৰ্তমানৰ প্ৰজন্ম আমি কংগ্ৰেছ দলৰ সৈনিকসকলে দায়বদ্ধ, অসমবাসীৰ কাৰণে, অসমী আই মাতৃৰ কাৰণে, অসমীয়াৰ হকে কাম কৰাৰ কাৰণে দায়বদ্ধ। আৰু আমি কথাৰ ফুলজাৰি নকৰি কামেৰেহে পৰিচয় দিয়াৰ কাৰণে আমি চিন্তা চৰ্চা কৰোঁ। গতিকে তেওঁলোকৰ এই কথাবিলাকক আমি ইমান এনেকৈ নলওঁ বা ৰাইজেও নলয়। আচলতে মূল্যবৃদ্ধি প্ৰতিবাদ কৰি আছে জনসাধাৰণে, এই ক্ষেত্ৰত কিন্তু চৰকাৰ নিবাদ বা যোগান বিভাগ নিবাদ, এই ক্ষেত্ৰত আচলতে কেনেদৰে কংগ্ৰেছে আগবাঢ়ি চাওক। আমি প্ৰত্যেকটো দিনে এই কথা বতৰা এই চৰকাৰখনৰ যেতিয়াৰ পৰা 2014ত নৰেন্দ্ৰ মোদী চৰকাৰ আহিছে ইয়াতে যেতিয়াৰ পৰা মিছা কথা ক'লে, জাতি মাটি ভেটিৰ কথা কৈছিলে, তেতিয়াৰ পৰা আমি কংগ্ৰেছৰ প্ৰত্যেকজন সৈনিকে ৰাইজৰ কথাবোৰ আমি প্ৰত্যেকটো দিনে সোচ্চাৰ হৈ আছোঁ। আজি আপুনি চাব দিনক দিনে মূল্য বৃদ্ধি। কংগ্ৰেছৰ দিনত তেওঁলোকে 450 টকাৰ চিলিণ্ডাৰটো কি বুলি কৈছিলে, বহুত মূল্য বৃদ্ধি হোৱা বুলি কৈছিল। আজি 450 টকা বাদ দিয়ক, আজি চিলিণ্ডাৰৰ মূল্য কিমান হৈ গ'ল, 1250 টকাৰ ওচৰলৈ হৈ গ'ল। আমাৰ দিনত পেট্ৰল ডিজেল, কংগ্ৰেছৰ দিনত পেট্ৰল ডিজেলৰ মূল্য কিমান আছিলে, আজি 100 টকাৰ ওচৰত হৈ গ'ল। ৰাইজক কোনফালে সকাহ দিছে? এওঁলোকে প্ৰত্যেকটো দিনে ৰাইজক শোষণ কৰিছে মূল্য বৃদ্ধিৰে, ৰাইজক শুই হৈ আনফালে কৰৰ বোজা। আজি নৱপ্ৰজন্মৰ ল'ৰা ছোৱালীবিলাকে, ভৱিষ্যতৰ আমাৰ অসমৰ অসমীয়া ল'ৰা ছোৱালীসকলে এইখন চৰকাৰে অহাৰ পৰা প্ৰতিটো দিনে ধাৰৰ বোজা ৰাইজৰ ওপৰত জাপি দিছে। প্ৰত্যেকটো দিনে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে প্ৰত্যেকটো দিনে ধাৰ ধাৰ ধাৰ। এই ধাৰবোৰ কোনে মাৰিব? এই ধাৰবোৰ হিমন্ত বিশ্ব শৰ্মা বা তেওঁলোকৰ চৰকাৰে মাৰিব নেকি? আমাৰ উঠি অহা প্ৰজন্মৰ ল'ৰা ছোৱালীৰ মূৰৰ ওপৰত ধাৰৰ বোজা, অসমৰ ল'ৰা ছোৱালীৰ ওপৰত ধাৰৰ বোজা জাপি দিছে। গতিকে এইখন চৰকাৰৰ ওপৰত ৰাইজ বিতুষ্ট হৈছে। আমি ৰাইজৰ লগত আছোঁ। তৰুণ গগৈৰ দিনৰ সময়তো আপোনালোকে চাব, যেতিয়া অসম গণ পৰিষদ দল আৰু বিজেপি আছিলে কেন্দ্ৰত, ৰাইজৰ ওপৰত কি জাপি দিছিল? গুপ্তহত্যাৰ দাবানল জাপি দিছিল। অসমৰ ৰাইজে তেতিয়া চৰকাৰী চাকৰিয়ালসকলে কি কৰিছিল? চিপ জৰি ল'ব লগা হৈছিল। ডেকা ল'ৰাসকলে চাকৰি নাপাইছিল, কি কৰিছিল? বুজাবুজিৰ চুক্তি কৰিছিল। গতিকে এই কথাবোৰ ৰাইজে পাহৰি যোৱা নাই। আকৌ 2014ৰ পিছত অসমত কি ক'লে? জাতি মাটি ভেটি। আজি অসমীয়া জাতিটোৰ ভেটিখিনি সুৰক্ষিত নহয়, আজি ভাষা সুৰক্ষিত নহয়, আৰু তেওঁলোকে ডাঙৰ ডাঙৰ কথা কয়। গতিকে তেওঁলোকে ভয় কৰিছে। আৰু এই যি 5টা বিধানসভাত আমাৰ উপনিৰ্বাচন হ'ব, ৰাইজৰ লগত কংগ্ৰেছ দল আছে। এওঁলোকে যিমানেই যি শক্তি নলগাওক, আমি ৰাইজৰ লগত আছোঁ। আৰু ৰাইজৰ কথাবোৰ, ৰাইজৰ ঊৰ্ধত কোনো নহয়, ৰাইজৰ ঊৰ্ধত কংগ্ৰেছ দলো নহয়, বিজেপিও নহয়, ৰাইজৰ কথা আমি শুনিব লাগিব। ৰাইজেহে দিছপুৰলৈ পঠিয়ায়, দিছপুৰলৈ পঠিয়াই কি কাৰণে? ৰাইজৰ ভালৰ কাৰণে, ৰাইজৰ ভালৰ কাম কৰিবৰ কাৰণে। তাত গৈ পেলাই ৰাইজক শোষণ কৰাৰ কাৰণে ৰাইজে নপঠিয়ায়। গতিকে এই কথাবিলাক ৰাইজে দেখি আছে, উত্তৰ ৰাইজে দিব। উপনিৰ্বাচনক লৈ আচলতে বিহালী সামগ্ৰী, আচলতে যুদ্ধ, সেই যুদ্ধ আচলতে তীব্ৰতৰ হৈ উঠিছে। এই ক্ষেত্ৰত আচলতে প্ৰায় নিশ্চিত হৈছে নেকি? হিংসা হৈছে যথেষ্ট। চাওক, আমি আশাবাদী, তেওঁলোকৰ নিচিনা অতি উৎসাহেৰে নকওঁ। আপোনালোকে সাংবাদিক জগতৰ লগত জড়িত থকা ব্যক্তি, চামুগাড়ীত দেখিছে আপোনালোকে কোনোবা দিনাখন এনেকুৱা হিংসাত্মক পৰিস্থিতি হৈছিল নেকি? আজি সাংবাদিকসকলে সিদিনাখন আপোনালোকে জানে যেতিয়া নমিনেশ্যন দিব গৈছে, সাংবাদিকসকলক তেওঁলোকে নিৰ্মমভাৱে প্ৰহাৰ কৰিছে। কংগ্ৰেছৰ দিনত এনেকুৱা কথা হৈছিলে নেকি? সাংবাদিকক নিৰ্মম প্ৰহাৰ। আজি কোনোবা দলে
তেওঁলোকৰ চৰকাৰ থাকিলেও কোনোবা দলক ভাল নাপালি বোলে গাড়ী মটৰ ভাঙি চূৰ্ণ বিচূৰ্ণ কৰে। এয়া কি দাদাগিৰি গুণ্ডাগিৰি? ৰাইজে কি দাদাগিৰি গুণ্ডাগিৰি কৰিবৰ কাৰণে পঠিয়াইছে? গতিকে তেওঁলোকে ভয়ত বিতত হৈছে। আজি চামুগুৰিত কংগ্ৰেছ দল জয় হোৱাৰ ফালে গৈ আছে, আজি বিহালীত কংগ্ৰেছ দল জয়ৰ ফালে গৈ আছে, আজি বঙাইগাঁৱত কংগ্ৰেছ দল জয়ৰ ফালে গৈ আছে। গতিকে আমি আশাবাদী এইটো কংগ্ৰেছ দলৰ যুঁজ নহয়, এয়া ৰাইজৰ যুঁজ। ৰাইজে এওঁলোকক এসেকা নিদিলে প্ৰত্যেকটো দিনে যিধৰণে শোষণ কৰি আছে ৰাইজক, ৰাইজে যদি সুস্থাৰ নহয়, যিধৰণে উন্নয়নৰ নামত দীঘলী পুখুৰীৰ ওচৰৰ গছ কাটা, যেতিয়া ৰাইজ ওলাই আহিলে গছ কাটিবলৈ বন্ধ হৈ গ'ল, চৰকাৰে ভয় কৰিছে। গতিকে ৰাইজ ওলাই আহিব কাৰ কাৰণে? ৰাইজ ওলাই আহিব লাগিব ৰাইজৰ কাৰণে, ৰাইজ ওলাই আহিব লাগিব ভৱিষ্যতৰ প্ৰজন্মৰ কাৰণে, ৰাইজে খোজ চাৰ হ'ব লাগিব। আমি কংগ্ৰেছ দল প্ৰত্যেকটো মুহূৰ্তত ৰাইজৰ লগত আছোঁ।